নমস্কাৰ। পুনৰ এটি স্বৰচিত কবিতা লৈ পেলাই আপোনালোকৰ মাজত উপস্থিত হৈছো। কবিতাটিৰ শিৰোনাম শেৱালিৰ সুবাস। চৌপাশে শাৰদীয় উৎসৱৰ আয়োজন। এয়া যে শৰতৰ আগমন। শেৱালিৰ সুবাসত মতলীয়া শৰতে সেউজীয়া দুবৰিত নিয়ৰেৰে মুকুতা সজাই এই ধৰাত। শৰতৰ বাবেইতো সেউজীয়া দুবৰিত শেৱালিয়ে শুভ্ৰ দলিচা পাৰে। শৰতেও শেৱালিক বিচাৰি শেৱালিৰ সুবাস পাবলৈ ব্যাকুল হৈ পৰে এই শাৰদীয় বতৰত। মৰমৰ পৰশিৰে শৰতে সুবাসৰ বাবে শেৱালিক আঁকোৱালি আপোন ভাৱত বিভোৰ হয়। পিছে শেৱালিৰ বুকু ভৰি থকা বেদনা শৰতে অনুভৱ কৰিলেও শৰৎ সদায় অসহায়। ৰাতিতেই ফুলি ৰাতিতেই সুবাস বিলাই ৰাতিতেই সৰি যোৱা শেৱালিৰ অভিমান ভৰা অভিযোগত শৰৎ সদায় শৰবিদ্ধ হয়। তথাপিও শৰতৰ বাবে শেৱালি সদায় আপোন। এই শাৰদীয় বতৰৰ বাবেই এবছৰৰ অপেক্ষা। দুয়োকো লগ পোৱাৰ প্ৰবল হেঁপাহ শাৰদীয় বতৰত। আহিন, শৰৎ, শেৱালি এই শাৰদীয় অনুভৱবোৰ মোৰ আজি অৰ্থহীন। তুমি অবিহনে সমস্ত পৃথিৱীৰ ৰংবোৰ উকা অনুভৱ মোৰ। ধন্যবাদ। নমস্কাৰ। পুনৰ আপোনালোকৰ মাজলৈ আহিছো এটি স্বৰচিত কবিতালৈ। কবিতাটিৰ শিৰোনাম স্মৃতিৰ সুবাস। বগা বকুলৰ ফুলবোৰত কি যে এক মিঠা সুবাস। দেখাই নোপোৱা হলো বকুলৰ গছ লগতে বকুলৰ ফুলবোৰ। বকুলৰ সুবাসতেই আছে কিছু স্মৃতি বিজড়িত মধুৰ মুহূৰ্ত। এতিয়াও মতলীয়া কৰে বকুলৰ সুবাসে মোৰ মন। বকুল ফুলেৰে গথা সেই মালাধাৰ সযতনে সাঁচি ৰাখিছো আজিও মোৰ হৃদয়ৰ মণিকোঠাত। ফুলবোৰ শুকালেও সজীৱ আৰু সতেজ হৈয়ে আছে স্মৃতিবোৰ। লাহে লাহে ময়ো পৰিছিলো বকুলৰ প্ৰেমত, বকুলৰ সুবাসৰ বাবেই। তোমাৰ পৰাইতো আহিছিল মোৰ এই অনুভৱ। কি যে এক মিঠা অনুভৱ এয়া। এতিয়াও কাণত বাজি থাকে বকুল ফুলক লৈ গোৱা সেই বিখ্যাত গানটো গাইছিলা যে বকুলৰ পুলিটো ৰুওঁতে। বহুদিন বকুলৰ গুণ পোৱা নাই, বহুদিন বকুলৰ মালা গথা নাই। বকুল তলত বহি বালিঘৰ সজা হোৱা নাই। এতিয়াও ৰিণি ৰিণি ভাহি আহে কাণত তুমি গোৱা সেই সুৰটি। ধন্যবাদ।